হেল্ল ষ্টুডেণ্টছ, 11 নম্বৰ পাঠ অংকনৰ অনুশীলনী 11.1 হয়। ইয়াত দিয়া আছে যে কোনো এক বাহুৰ দিশ লৈ এটা সমবাহু ত্ৰিভুজ অংকন কৰা। আৰু অংকন পদ্ধতিৰ সহায়ত আমি কি ক'ব লাগিব যে আমি সমবাহু ত্ৰিভুজটো পাইছোঁ শুদ্ধ হৈছেনে নাই তাক আমি প্ৰতিপন্ন কৰি দেখাব লাগিব। এতিয়া কথাটো হ'ল যে সমবাহু মানে যি ত্ৰিভুজৰ তিনিওটা বাহুৱে সমান হয়। আৰু আমি জানো যে তিনিওটা বাহু সমান অৰ্থাৎ ত্ৰিভুজৰ তিনিওটা কোণো সমান হয়। গতিকে আমি প্ৰথমতে স্কেল ইউজ কৰিম। এডাল আমাৰ স্কেল চোৱা, আমি এতিয়া 6 চেণ্টিমিটাৰ জোখ ল'ম। চোৱা, এনেদৰে জিৰ'ৰ পৰা ষ্টাৰ্ট কৰিম। এয়া হ'ল আমাৰ 6 চেণ্টিমিটাৰ। এতিয়া এই 6 চেণ্টিমিটাৰ যে জুখিলোঁ, আমি তাৰে কি কৰিম, ৰেখাখণ্ড অংকন কৰিম। ঠিক আছে, চোৱা, মই এতিয়া ল'ম ৰেখাখণ্ড। এই ৰেখাখণ্ডৰ নামকৰণ কৰা হ'ল এ বি ৰেখাখণ্ড। নেক্সট আমাক কি লাগিব, কম্পাছ লাগিব। কম্পাছৰ জোঙা অংশটো এ বিন্দুত ৰাখি মানে আমি কি কৰিম, অংকন পদ্ধতি আমি কি বুলি কওঁ, যে এক কেন্দ্ৰ কৰি। গতিকে আমি এতিয়া কি কৰিম, চোৱা, সমান জোখ হৈছে, দেখিছেনে? এতিয়া এই 6 চেণ্টিমিটাৰ জোখত আমি কি কৰিম, এটা বৃত্ত চাপ আঁকিম, এনেদৰে, দেখিছা? নেক্সট আমি কি কৰিম, চোৱা, এ কেন্দ্ৰ কৰি অঁকাৰ দৰে বি কেন্দ্ৰ কৰি অংকন কৰিম। সমান ব্যাসাৰ্ধ হ'ব, দেখিছা, সমান ব্যাসাৰ্ধ হৈছে, আমি কোনো চেঞ্জ নকৰোঁ, যিমান লৈছিলোঁ সিমান লৈয়ে অংকন কৰিম, এনেদৰে, দেখিলা? আমি এতিয়া অংকন কৰিলোঁ বৃত্তৰ চাপ, আৰু ধৰি ল'লোঁ এই বৃত্তচাপ দুটাই কটাকটি কৰিছে চি বিন্দুত। হ'ল, এতিয়া আমাক নেক্সট কামটো হ'ল যে আমি এ বি এ চি সংযোগ কৰিব লাগিব, এনেদৰে, দেখিছা? এ চি যেনে সংযোগ কৰিলোঁ, আমি বি চিও সংযোগ কৰিব লাগিব। দেখা পাইছা, এই যে যিটো আমি ত্ৰিভুজ পালোঁ নহয়, এতিয়া এই ত্ৰিভুজটোৱে হ'ল আঁকিবলগীয়া সমবাহু ত্ৰিভুজটো। গতিকে আমি অংকনৰ ধাপসমূহো লিখিব পাৰোঁ। এতিয়া চোৱা, ইয়াতে যদি আমি মন কৰোঁ, তেন্তে আমি জুখিব পাৰোঁ এ বি আৰু এ বিটো আমি জানো 6 চেণ্টিমিটাৰ হয়, আমি জানো। গতিকে যদি আমি জুখি চাওঁ, চোৱাচোন, এনেদৰে লৈ পেলাই যদি জুখি চাওঁ, চোৱা, 6 চেণ্টিমিটাৰ হৈছে। তেনেদৰে আমি যদি বি চিক জোখোঁ, ছয় চেণ্টিমিটাৰ। গতিকে আমি এতিয়া পালোঁ 6 চেণ্টিমিটাৰ, চোৱা, এই এ চিও আমি পালোঁ 6 চেণ্টিমিটাৰ আৰু বি চিও আমি পালোঁ 6 চেণ্টিমিটাৰ। গতিকে আমি এতিয়া এটা সমবাহু ত্ৰিভুজ পালোঁ। অংকনৰ ধাপসমূহ ইয়াত লিখি দিয়া হৈছে যে আমি এ বি 6 চেণ্টিমিটাৰ লৈছিলোঁ, এ বি 6 চেণ্টিমিটাৰ লৈছিলোঁ, তাৰপিছত এ কেন্দ্ৰ কৰি আৰু বি কেন্দ্ৰ কৰি সমান ব্যাসাৰ্ধ লয়, অৰ্থাৎ 6 চেণ্টিমিটাৰ জোখৰ ব্যাসাৰ্ধ লৈ অঁকা বৃত্ত চাপ দুটাই কি কৰিছে, এনেদৰে, চোৱা, এ কেন্দ্ৰ কৰি অঁকা হৈছে এই বৃত্ত চাপটো, দেখা পাইছা, আৰু বি কেন্দ্ৰ কৰি অঁকা বৃত্ত চাপটো হ'ল এইটো, দুয়োটাই কটাকটি কৰিছে এই চি বিন্দুত। নেক্সট কি কৰা গৈছে, যে আমি এই এ চি আৰু বি চি সংযোগ কৰা আছে, ফলত আমি এই ত্ৰিভুজটো পালোঁ, এ বি চি ত্ৰিভুজটো পালোঁ।
গতিকে এই ত্ৰিভুজ ABC হ'ল আঁকিবলগীয়া ত্ৰিভুজটো। এতিয়া আমি যুক্তিযুক্ততা প্ৰতিপন্ন কৰিবলৈ কৈছে নহয়, গতিকে আমি ইয়াত লিখিম চোৱা। ইয়াত আমি দেখা পাওঁ যে AB ইজ ইকুৱেলছ টু AC অংকনৰ মতে আমি পাওঁ যে এই AB সমান হয় এই AC। তাৰপিছত আমি পাওঁ AC ইজ ইকুৱেলছ টু চৰি চৰি AB AB ইজ ইকুৱেলছ টু আমি BC পাওঁ অংকনৰ মতে, কাৰণ আমি সমান ব্যাসাৰ্ধ লৈ অংকন কৰিছোঁ, হয়নে? সেইকাৰণে কি হৈছে, বি কেন্দ্ৰ কৰি আঁকোতে আমি AC পাইছোঁ, সেইকাৰণে AB সমান AC হৈছে, আৰু A কেন্দ্ৰ কৰি আমি আঁকোতে BC পাইছোঁ, সেইকাৰণে অংকনৰ মতে AB সমান BC হ'ল। গতিকে আমি এতিয়া পাম চোৱা, ইয়াত আমি যদি মন কৰোঁ তেন্তে আমি পাম AB ইজ ইকুৱেলছ টু AC আৰু AC ইজ ইকুৱেলছ টু BC, অৰ্থাৎ তিনিওটা বাহুৱে সমান হয়। যদি তিনিওটা বাহুৱে সমান হয় তেন্তে কি হ'ব, ত্ৰিভুজ ABC এটা সমবাহু ত্ৰিভুজ, সমবাহু ত্ৰিভুজ। গতিকে আমাৰ প্ৰমাণ কৰা হ'ল, আমি ক'ব পাৰোঁ যে প্ৰমাণ বা প্ৰতিপন্ন কৰা হ'ল, এইটোৱে আমাৰ উলিয়াবলগীয়া উত্তৰ।